বতাউৰিৰ শিবিৰত থাকি গান ৰচা ছোৱালী হয় মই ৰিদীপ ৰেগন আৰু সঞ্জীৱ দলে আৰু দয়ানন্দ দলে মোক সমাজৰ কাৰণে জাতিটোৰ কাৰণে মোৰ চকু পানী ওলাইছে আজি অনুভৱ কৰো জুবিন দাও চাগে মোৰ নিচিনাকে কষ্ট পাইছিলে কিন্তু মোৰ নিচিনাকে সি ক'ব নোৱাৰিলে এই চিচি টঙানী এই কাৰেণ্ট চাকৰিত থাকি বতাউৰিৰ শিবিৰত থাকি গান ৰচা ছোৱালী হয় মই কাক লৈ নহয় মোৰ নিজক দুখ লাগিছে এই চিচি টঙানীৰ মই সেইবিলাক কান্দা নাই মোৰ দুখ লাগিছে মোৰ জীয়াই থাকোঁতে ইমান মোক অত্যাচাৰ কৰিছে ইহঁতে মোৰ জনপ্ৰিয়তাত ইমান আঘাত সানিছে ইহঁতে নহয় মই সেইটো দুখ পোৱা নাই সিহঁতৰ কাৰণে ইহঁতক মই এই তিনিজনকতো বুঢ়া আঙুলি দেখিছো কাৰোবাৰ চামচাগিৰি নহয় মই কাৰোবাৰ ধূলি মালিচ কৰা মানুহ নহয় মই কোনো পলিটিচিয়ান নহয় মই এটা জাতিৰ কাৰণে কাম কৰা এটা ছোৱালী হয় মোক বহুত কৰিলে তথাপি মই চুপ হৈ থাকিলো কিন্তু মই আজি দুখত কান্দিছো কি সমাজত মই জন্ম ললো আজি মই কি সমাজত জন্ম ললো মোৰ কাৰণে মোৰ অনুৰাগী মোক মিচিং সমাজে মোমাই প্ৰমাণ এটা দিয়ে বহুত দুখ কৰিছে মোৰ জনপ্ৰিয়তাত ইমান হিংসা লাগি গৈছে গগুমুলে পাত্তা পামা আই এম দা পচকা সকলোৰ প্ৰুফ আছে কিন্তু মই কিন্তু কাকো উত্তৰ দিয়া মানুহ নহয় মই নীৰৱে নিজৰ কাম কৰি গৈছো মোৰ বহুত কাম আছে মৰাৰ আগতে বহুত কাম মই কৰি যাব বিচাৰো মোৰ এটা ফেষ্টিভেলত গান গোৱাটো মোৰ কাৰণে বহুত ডাঙৰ কথা নহয় সমাজত মই ভাল কাম এটা কৰি যোৱাটো মোৰ চবতছে ডাঙৰ কথা মই এতিয়ালৈকে কোনো জাতি সংগঠনত মই কেতিয়াও ভুল কাম কৰা নাই মোক আঙুলিয়াই দিব লাগে সেই সকল মানুহে দয়ানন্দ দলে ৰিদীপ ৰেগন সঞ্জীৱ দলে অতি সোনকালে ক'ব লাগিব কাৰ চামচাগিৰি হৈ পেলাই সেই কথাটো কৈছে মোক ক'ব লাগিব নহলে মই এৰি দিয়াত মানুহ নহয় গম পিছফালৰ পৰা মাৰিবলৈ চেষ্টা নকৰিব আগফালৰ পৰা মাৰিবলৈ আহা মই চাম নহয় কি জাতিত মই জন্ম ললো মোৰ অনুশোচনা হৈছে আজি মোক বিনেক যদি আমি জাতি আজি কি সন্মান কৰিলেহেঁতেন গমটো মই এনেকা জেগাৰ পৰা বিধ্বস্ত এৰিয়াৰ পৰা কাৰেণ্ট চাপৰি বিশ্বত কদম চিচি টঙানীৰ পৰা উঠি আহা জন নেকিং তেতিয়া ৰিলিফ চাউল খাই পেলাই শিবিৰত থাকি পেলাই চিনাই মই লিখিলো জুবিন দাক লগ পাবৰ কাৰণে জুবিন দাক গান গোৱাবৰ কাৰণে মই একমাহ ঘূৰিলো গুৱাহাটীত 500 টকা লৈ তাতো মানুহে মোক গান দেন কোনোবাই চুৰ কৰি নিজৰ নাম কৰিবলৈ লৈছিলে তেতিয়াও কোনো মোক মাত নামাতিলে জাতিটোৰ কাৰণে ইমান হাৰমনিয়াম জংগ বন্ধা গান শুনা টকা পইচাৰ কথা চিন্তা নকৰি মই সদায় গৈছিলো অদাম চিন্তা মোক একো অৱদান নাই বুলি ভাবি ললে